এসময়ত আৰল চি এনেকুৱা এখন বিশাল ৱাটাৰ বডি আছিল আৰু আজি আৰল চি এনেকুৱা এখন মৰুভূমি। চ' এনেকুৱা কি হ'ল যে পৃথিৱীৰ এটা বৃহৎ ৱাটাৰ বডি এখন মৰুভূমিলৈ পৰিৱৰ্তন হ'ল? নমস্কাৰ, মই পাৰ্থ আৰু আহক আজি আমি চাওঁ আৰল চিৰ কাহিনী। আৰল চি দুখন এক ছোভিয়েট ইউনিয়নৰ নেশ্যন ষ্টেট কাজাকিস্তান আৰু উজবেকিস্তানৰ বৰ্ডাৰত আছে। যদিও নামটোত চি আছে, এইটো আচলতে এটা বিশাল লেকহে। 1960লৈকে এইটো ৱৰ্ল্ডৰ ফোৰ্থ লাৰ্জেষ্ট লেক আছিল আৰু 60,000 স্কুৱাৰ কিলোমিটাৰ তাৰ ছাৰ্ফেচ এৰিয়া আছিল। ছোভিয়েট ৰাষ্ট্ৰৰ এৰাউণ্ড 40,000 মেট্ৰিক টন মাছ তাৰ পৰাই আহিছিল আৰু লেকটোৱে ডাইৰেক্টলি বা ইনডাইৰেক্টলি মোৰ দেন 60,000 মানুহক এমপ্লয়মেণ্ট দিছিল। কিন্তু 1950ত ছোভিয়েট ইউনিয়ন গভৰ্ণমেণ্টে এটা ডিচিশ্যন ল'লে যোনটো আৰল চিৰ কাৰণে অৱশেষত মৃত্যুদণ্ড নিচিনা হ'ল। এই ডিচিশ্যনটো ডিছকাছ কৰাৰ আগতে আমি লেকবোৰৰ পানী লেভেল কেনেকৈ মেইনটেইন হয় সেইটো অলপ বুজি লওঁ। লেকবিলাকৰ পানী মেইনলি চাৰিটা চ'ৰ্চৰ পৰা আহে: ৰেইনফল বা বৰষুণ, গ্ৰাউণ্ড ৱাটাৰ, ষ্ট্ৰীমছ, ৰিভাৰ্ছ, নৈ ইত্যাদি, আৰু ওচৰৰ মাটিৰ পৰা যি পানী চিপেজ হয় বা স্ন' মেল্টৰ পৰা পোৱা পানী। কোনটো চ'ৰ্চৰ পৰা কিমান পৰিমাণে পানী পায় সেইটো বেলেগ বেলেগ লেকত ভেৰি কৰে। লেক বা যিকোনো ৱাটাৰ ৰিজাৰ্ভৰে লছ মেইনলি এভাপৰেশ্যন আৰু যদি কোনোবা আউটলেট থাকে তাৰ পৰা হয়। যেতিয়ালৈকে চ'ৰ্চৰ পৰা পোৱা পানী লেকৰ লছ হোৱা পানীতকৈ বেছিয়ে থাকে তেতিয়ালৈকে লেকটো ষ্টেবল থাকে বা বাঢ়ে। আৰল চি মেইন পানী পাইছিল দুখন নৈৰ পৰা, চৰদাৰিয়া আৰু আমোদাৰিয়া। তাত বৰষুণ বেছি নহয়, চ' ৰেইনফলৰ পৰা বেছি পানী নাপায়। স্ন' মেল্টৰ পৰা মাজে মাজে অলপ পানী পায় আৰু এৰিয়াটো খুব ড্ৰাই এৰিড টাইপ, সেইকাৰণে ভাল পৰিমাণে পানী এভাপৰেশ্যনত লছো হয়। এতিয়া আমি ঘূৰি যাওঁ 1950ৰ ডিচিশ্যনটোলৈ। 1950ত ছোভিয়েট ইউনিয়নে ডিচিশ্যন ল'লে যে সেই ড্ৰাই ৰিজনটোত কটন খেতি বহুত পৰিমাণে বৃদ্ধি কৰিব আৰু এই নৈ দুখন, যোন দুখন আৰল চিৰ মেইন ৱাটাৰ চ'ৰ্চ আছিল, তাৰ পৰা ইৰিগেশ্যনৰ কাৰণে পানী ডাইভাৰ্ট কৰিব। এৰাউণ্ড 30,000 কিলোমিটাৰ ইৰিগেশ্যন কেনেল বনালে আৰু এই নদী দুখনৰ পানী ডাইভাৰ্ট কৰিব ল'লে। কটন উৎপাদন ছোভিয়েট ইউনিয়নত স্পেচিফিকেলি এই ৰিজনটোত তাৰ পৰা বহুত বাঢ়িলে। বাই 1980ত ছোভিয়েট ইউনিয়ন ৱৰ্ল্ডৰ ফোৰ্থ লাৰ্জেষ্ট কটন প্ৰডিউচাৰ বনিল। কিন্তু তাৰ কাৰণে আৰল চি এটা ভাৰী দাম ভৰিব লগা হ'ল। এই নৈ দুখনৰ পৰা লেকটোৱে পোৱা পানী কমিব ল'লে আৰু লাহে লাহে লেকটোৰ পানীৰ লেভেলটো কমিব ধৰিলে। বাই 1998 লেকটোৰ ছাৰ্ফেচ এৰিয়া 40% কমিলে। লেকটো দুই ভাগত ছেপাৰেট হ'ব আৰম্ভ কৰিল, স্মল বা নৰ্থ আৰ এল চি যোনটো কাজাকিস্তানত আছে আৰু লাৰ্জ বা ছাউথ আৰ এল চি যোনটো কাজাকিস্তান আৰু উজবেকিস্তানৰ বৰ্ডাৰত আছে। ছাউথ আৰ এল চিখন আকৌ দুটা ভাগত ছেপাৰেট হ'ব ধৰিলে, ইষ্টাৰ্ণ বেচিন আৰু ৱেষ্টাৰ্ণ বেচিন। বাই 2004 লেকটোৰ ছাৰ্ফেচ এৰিয়া 75% কমিলে। আজি লেকটোৰ অকল 10%হে বাকী আছে। লেকটো শুকোৱাৰ কাৰণে তাৰ চেলিনিটি বাঢ়িব ধৰিলে। কটন খেতিত ইউজ কৰা ফাৰ্টিলাইজাৰ, টক্সিক ৱেষ্টবোৰ ওচৰ এৰিয়াত জমা হ'ল। বহুতো ডাষ্টসমূহ খুব ঘনা আহিব ল'লে। এইবোৰ কাৰণত ভেজিটেশ্যন এফেক্ট কৰিলে, গছ খেতি নাইকিয়া হ'ল আৰু লাহে লাহে এৰিয়াটো মৰুভূমি টাইপলৈ কনভাৰ্ট হ'ব ধৰিলে। তাত থকা মানুহবোৰৰ হেল্থো বহুত এফেক্ট কৰিব ধৰিলে। মইনাক, যোনখন আৰল চিৰ মষ্ট ইম্পৰ্টেণ্ট পৰ্ট চিটি আছিল, লেকটোৰ লগত লাগি আছিল। এতিয়া তাৰ পৰা লেকটোলৈ 100 কিলোমিটাৰ ডিষ্টেঞ্চ। আজি এইখন গ্ৰেভিয়াৰ্ডছ অফ শ্বিপছ, জাহাজৰ কবস্থান হিচাপে জনা যায়। বহুত টুৰিষ্ট ৰাষ্ট হৈ পৰি থকা নাও জাহাজবোৰ চাবলৈ যায়। মিড 90s আৰ্লি 2000ৰ পৰা নৰ্থ আৰল চিখন অলপ ৰিষ্টৰ কৰা ইনিচিয়েটিভ ল'লে। চাৰদাৰিয়া নামৰ নৈখনৰ পানী ডাইভাৰ্চন কমালে আৰু লিংক হৈ থকা ইৰিগেশ্যন কেনেলবোৰ, য'ত মেক্সিমাম পানী একচুৱেলি এভাপৰেশ্যনতে লষ্ট হৈছিল, সেইবোৰ মেৰামতি কৰিব ল'লে। লেট 1990ত কাজাক গভৰ্ণমেণ্টে এটা মাটিৰ দামো বনাইছিল, পিছে 1997 সেইটো ভাঙি থাকিল। 2003 ৱৰ্ল্ড বেংকৰ সহায়ত ডাইক কৰাকাল নামৰ কনক্ৰিট 13 কিলোমিটাৰ গীতেত দাম এটা বনোৱা আৰম্ভ কৰিলে, যোনটো 2005ত কমপ্লিট হ'ল। তাৰপিছত নৰ্থ আৰল চিখন যথেষ্ট ষ্টেবল হ'ব ধৰিলে আৰু 18% ৱাটাৰ ভলিউমো বাঢ়িলে। লেকটোৰ চেলিনিটিও 50% কমিলে আৰু লোকেল ফিছিং ইকনমিটো অলপ উদ্ধাৰ কৰিব ল'লে। কিন্তু লাৰ্জ আৰল বা ছাউথ আৰল চিখন কোনো ৰিষ্ট্ৰেশ্যন ইনিচিয়েটিভ নল'লে। ৱেষ্টাৰ্ণ বেচিনটো কম্পেৰেটিভলি গ্ৰাউণ্ড ৱাটাৰ আৰু নৰ্থ আৰল চিয়ে এৰা এক্সেছ পানীৰ পৰা অলপ ষ্টেবল হৈ আছে, কিন্তু ইষ্টাৰ্ণ বেচিন বছৰে বছৰে শুকাই গৈ থাকিল আৰু 2014ত প্ৰথমবাৰৰ কাৰণে পূৰা শুকাই গ'ল। কোনো বছৰ অলপ স্ন' মেল্ট বেছি হ'লে অলপ পানী ভৰে, কিন্তু তাৰপিছত আকৌ শুকাই যায়। জুলাই 2022ৰ এই ফটোখনত যেনেকৈ দেখা গৈছে, ইষ্টাৰ্ণ বেচিনটো এতিয়া পূৰা শুকান। ইষ্টাৰ্ণ বেচিনৰ এৰিয়াটো এতিয়া আৰালকুম ডেজাৰ্ট নামেৰে জনা যায়। আৰল চি পাৰ্ফেক্ট উদাহৰণ যে মানুহে নিজৰ লাভৰ কাৰণে প্ৰকৃতিৰ লগত বেছিকৈ খেলি মেলি কৰিলে কি হয়, আৰু এই চেঞ্জবোৰ মোষ্টলি ইৰিভাৰ্চিবল হয়। কিন্তু যেনে চেণ্ট্ৰেল আফ্ৰিকাৰ লেক চাদ বা কেলিফৰ্ণিয়া চেল্টনচিত দেখা গৈছে, এনেকুৱা এক্টিভিটি এতিয়াও চলিয়ে আছে। আজি ইমানেই, নেক্সট ভিডিঅ'ত আকৌ লগ পাম।